নমস্কাৰ বন্ধু বান্ধৱীসকল, ঘৰুৱা উপায়ৰ ভিডিঅ'টোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। হয় বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ ঘৰুৱা উপায়ৰ আৰু এটা নতুন ভিডিঅ'। ধাতু ৰোগ কেনেকৈ নিৰাময় কৰিব পাৰি সেইটো আপোনালোকে জানি ল'ব পাৰিব। এসপ্তাহৰ ভিতৰৰ পৰাই আপোনালোকে প্ৰমাণ পাবলৈ আৰম্ভ কৰিব। আৰু বন্ধুসকল, লগতে ক'ম, প্ৰমাণ পোৱাৰ লগে লগে আপোনালোকে এই ৰোগটো একেবাৰে নিৰাময় কৰিব পাৰিব। তেতিয়াহ'লে কেনেকৈ কৰিব পাৰিব আমি জানি লওঁ আহক। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে বন্ধুসকল ক'ম, আপোনালোকে ভিডিঅ'টো ভাল পালে লাইক কৰিব আৰু বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিব, আৰু যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগৰ ঘণ্টিটো বজাব, তেতিয়া আমাৰ সদায় আহিবলগীয়া ঘৰুৱা উপায়ৰ ভিডিঅ'সমূহ আপোনালোকে উপভোগ কৰিব পাৰিব। তেতিয়াহ'লে আহক বন্ধুসকল, আমি জানি লওঁ কেনেকৈ আপোনালোকে ধাতু ৰোগ নিৰাময় কৰিব পাৰি। হয় বন্ধু বান্ধৱীসকল, কেতিয়াবা ধাতু ৰোগ দেখিবলৈ পোৱা যায় বা বহুত সংখ্যক লোকৰে আজিকালি ধাতু ৰোগ দেখিবলৈ পোৱা যায়। সেই ধাতু ৰোগৰ পৰা কেনেকৈ আমি নিৰাময় হ'ব পাৰোঁ তাকে আমি আজি জানিম। হয় বন্ধুসকল, আপোনালোকৰ কেতিয়াবা ধাতু এনেই গৈ থকা দেখিবলৈ পোৱা যায়, কেতিয়াবা টোপনিতে গৈ থকা দেখিবলৈ পোৱা যায়, কেতিয়াবা বেছিকৈ বল দিলে ধাতু যোৱা দেখিবলৈ পোৱা যায় বন্ধুসকল, আৰু কেতিয়াবা বন্ধুসকল লেট্ৰিন কৰিলেও ধাতু যোৱা দেখিবলৈ পোৱা যায়। হয় বন্ধুসকল, এই ধাতু ৰোগটো কেনেকৈ আপোনালোকে নিৰাময় কৰিব পাৰিব তাক মই আপোনালোকৰ ওচৰত আজি আগবঢ়াইছোঁ। হয় বন্ধু বান্ধৱীসকল, আপোনালোকে ভেন্দি সকলোৱে দেখিছে, ভেন্দি বন্ধুসকল এনেকৈ ব্যৱহাৰ কৰিব পৰা নাযায়। যদি বন্ধুসকল আপোনালোকে ওচৰৰ দোকানত বন্ধুসকল যদি ভেন্দি পাউডাৰ পায়, তেতিয়াহ'লে সেই পাউডাৰ আনি যদি আপোনালোকে সদায় গাখীৰৰ লগত দুচামুচকৈ খাবলৈ লৈ ৰাতি, তেতিয়াহ'লে আপোনালোকে এসপ্তাহৰ ভিতৰৰ পৰাই বন্ধুসকল আপোনালোকে প্ৰমাণ পাবলৈ আৰম্ভ কৰিব। হয় বন্ধুসকল, কিন্তু ভেন্দি পাউডাৰটো পটককৈ পোৱা নাযায়, সেইকাৰণে আপোনালোকৰ প্ৰব্লেম হ'ব পাৰে। সেই উপায়ৰ কাৰণে বন্ধুসকল আৰু এটা মই লৈ আহিছোঁ, একে সহজ উপায়। হয় বন্ধুসকল, আদা আপোনালোকৰ সকলোৰে ঘৰত থাকে বা ঘৰৰ ওচৰৰ চব্জি দোকানত পোৱা যায়। সেই আদাৰ দিও আপোনালোকে সুন্দৰভাৱে কেনেকৈ ধাতু ৰোগ নিৰাময় কৰিব পাৰিব আৰু একেবাৰে শেষ কৰিব পাৰিব তাকে মই আপোনালোকৰ ওচৰত আজি লৈ আহিছোঁ। হয় বন্ধুসকল, আপোনালোকে আদা অকণমান ল'ব, আদা অকণমান লৈ বন্ধুসকল আপোনালোকে সুন্দৰকৈ পানীত গৰমাবলৈ চেষ্টা কৰিব। গৰমাই বন্ধুসকল অকণমান কুহুমলীয়া গৰমাই, তাৰপিছত তাৰ পৰা উলিয়াই আপোনালোকে গোটেই আদাটুকুৰ বাকলি গুচাই ল'ব বা বাকলিৰ চুচটো গুচাই ল'ব। গুচাই লৈ বন্ধুসকল আপোনালোকে গাখীৰ অলপ গৰমাবলৈ চেষ্টা কৰিব। হয় বন্ধুসকল, গাখীৰ অলপ গৰমাই ল'ব, গাখীৰ অলপ গৰমাই লৈ আদাখিনি দিব আৰু পূৰা উতলিবলৈ দিব। হয় বন্ধুসকল, অকণমান কালাৰটো চেঞ্জ হৈ যোৱা নিচিনা আপোনালোকে পাব। তাৰপিছত বন্ধুসকল গাখীৰখিনি অকণমান ঠাণ্ডা কৰি বন্ধুসকল দুই চামুচ আপোনালোকে চেনি মিহলাই গাখীৰখিনি খাবলৈ ল'ব। তেতিয়া বন্ধুসকল আপোনালোকে দেখিব এসপ্তাহৰ ভিতৰতে আপোনালোকৰ কমি আহিব আৰু লগতে প্ৰমাণ পাব। এনেকৈ যদি বন্ধুসকল আপোনালোকে দুই মাহ বা আপোনালোকে তিনিমাহ ব্যৱহাৰ কৰে ৰেগুলাৰ, তেতিয়াহ'লে আপোনালোকে দেখিব আপোনালোকৰ ধাতুৰ ৰোগ একেবাৰে নাইকিয়া হৈ গৈছে আৰু জীৱনত কেতিয়াও আপোনালোকৰ ধাতুৰ ৰোগ নহয়। হয় বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমানেই আছিল। আপোনালোককো যদি আৰু বেলেগ ধৰণৰ ভিডিঅ' লাগে, তেতিয়াহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখি ঘণ্টিটো বজাই ৰাখিব, তেতিয়া আমাৰ সদায় আহিবলগীয়া ঘৰুৱা উপায়ৰ ভিডিঅ'সমূহ আপোনালোকে সুচাৰুভাৱে উপভোগ কৰিব পাৰিব। তেতিয়াহ'লে বন্ধুসকল আজিলৈ এই ভিডিঅ'টোৰ পৰা আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ। কালিলৈ আকৌ পুনৰ ঘৰুৱা উপায় আৰু এটা ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ নমস্কাৰ।